নিশ্চয়কৈ চৰকাৰে ৰাজ সাহায্যযুক্ত ৰাসায়নিক সাৰ কৃষকসকলক অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ জৰিয়তে কৃষকসকলক যোগান ধৰি আহিছে আৰু এই যি অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ জৰিয়তে ৰাজ সাহায্যযুক্ত ৰাসায়নিক সাৰ যোগান অব্যাহত ৰাখিব লাগে বুলি দাবী জনাইছে শোণিতপুৰ জিলাৰ ৰাসায়নিক সাৰ আৰু কীটনাশক ঔষধ খুচুৰা বিক্ৰেতা সন্থাই কি কাৰণে তেওঁলোকে এই দাবী জনাইছে যে অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ জৰিয়তে ৰাজসাহ্যযুক্ত যিসমূহ ৰাসায়নিক সাৰ এই সাৰ যোগান অব্যাহত ৰাখিব লাগে কিয়নো অভিযোগ উত্থাপন হৈছে যে অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ যিসমূহ কৰ্মচাৰী আছে তেওঁলোকক ভি এছ ল'বলৈ চৰকাৰে এক নিৰ্দেশনা জাৰি কৰিছে এক প্ৰকাৰে অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদক বিলুপ্ত কৰাৰ এক চক্ৰান্তলিছে বুলি অভিযোগ উখাপন কৰিছে তেওঁলোকে আৰু এই বিষয়টো সন্দৰ্ভত শোণিতপুৰ জিলা যি ৰাসায়নিক সাৰ কীটনাশক আৰু ঔষধ যি খুচুৰা বিক্ৰেতা সন্থা আছে তেওঁলোকে মুখ্যমন্ত্ৰীলৈ এক স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে আৰু যি অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ আছে ইয়াৰ জৰিয়তেই কৃষকসকলক ৰাসায়নিক সাৰ যিসমূহ ৰাজ সাহাৰ্যযুক্ত ৰাসায়নিক সাৰ এই সাৰ যোগান ধৰাৰ ব্যৱস্থা গ্ৰহণ যি কৰি আহিছে চৰকাৰে আৰু ইয়াক অব্যাহত ৰাখিব লাগে বুলি দাবী জনাইছে আৰু মোৰ লগত আছে শোণিতপুৰ জিলা ৰাসায়নিক সাৰ কীটনাশক আৰু ঔষধ যি খুচুৰা বিক্ৰেতা সন্থা আছে তেওঁলোকৰ বিষয়ববি আছে আমি সবিশেষ জানিম কি কাৰণে এই বিষয়টো সন্দৰ্ভত তেওঁলোকে ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে ইয়াৰ অন্তৰালত আছে নেকি কিবা ৰহস্য সবিশেষ কথা পাতিম তেওঁলোকৰ সৈতে আমাৰ লগত আছে শোণিতপুৰ জিলা যি ৰাসায়নিক সাৰ আৰু কীটনাশক ঔষধ যি খুচুৰা বিক্ৰেতা সন্থা আছে তেওঁলোকৰ বিষয়ববীয়া আছে আমি সবিশেষ কথা পাতিম তেওঁলোকে আজি মুখ্যমন্ত্ৰীলৈ এই সন্দৰ্ভত স্মাৰকোত্তৰ প্ৰেৰণ কৰিছে কি ক'ব ক'ব অসম চৰকাৰৰ যিটো আজি বিগত দুবছৰ ধৰি ৰাসায়নিক সাৰ যিখিনি চৰকাৰী ৰাজ সাহায্যযুক্ত সাৰ সেইটো বিতৰণৰ ব্যৱস্থা আমাৰ কৃষি বিপণন পৰিষদৰ জৰিয়তে কৰি আছিলে কিন্তু ফটকৈ চৰকাৰী এক হতকাৰী সিদ্ধান্ত বুলি ক'ব লাগিব যে এই এওঁলোকক গোটেই যিসকল কৰ্মচাৰী আছিলে এওঁলোকক ভি আৰ এছ ল'বলৈ এক নিৰ্দেশনা জাৰি কৰিছে আৰু তাৰ যোগেদি অসমৰ খেতিয়কসকলৰ মানে পৰোক্ষভাৱে এক প্ৰভাৱ পৰিব কাৰণ যিটো সময়ত আজিৰ পৰা প্ৰায় তিনি চাৰি বছৰ আগতে যিটো বগা ইউৰিয়া সাৰৰ যিটো ক'লা বজাৰ চলি আছিলে পুনৰবাৰ সেই পৰিঘটনাই ঘূৰি অহাৰ কাৰণে যেন চৰকাৰে এক ৰঙাডলি চাপাৰি দিছে এতিয়া কাক দিব বিতৰণ কৰিবলৈ যিহেতু কোনো ধৰণৰ ৰাজ সাহায্যযুক্ত কোনো বস্তুৰেই ডিলাৰশ্বিপ নাথাকে ডাইৰেক্টলি এওঁলোকে কোনো ৰিটেইলাৰৰ থ্ৰু দি দিয়া হয় কিন্তু অকল আমাৰ ৰাসায়নিক সাৰৰ ক্ষেত্ৰই এইখিনি কিয় ব্যৱস্থা কৰে আৰু সেই বস্তুখিনি যদি আমাৰ ইয়াত চৰকাৰীভাৱে যিখিনি মানুহক ডিলাৰ নতুনকৈ ডিলাৰ গঠন কৰি এওঁলোকৰ থ্ৰু দি দিয়াৰ ব্যৱস্থা কৰিলে আমাৰ যিসকল খেতিয়ক তথা আমাৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলে সেই আজিৰ পৰা প্ৰায় তিনি বছৰ আগতে যিটো পৰিস্থিতি আছিলে ইউৰিয়া সাৰ পাঁচশৰ পৰা সাতশ টকা পাৰ বেগত বিক্ৰী হৈছিলে আকৌ সেই সেই দিনলৈ ঘূৰি যাব লাগিব আৰু সেয়েহে আপোনালোক খুচুৰা বিক্ৰেতা হয় আপোনালোকৰ ওপৰত ইয়াৰ কি প্ৰভাৱ পৰি যিহেতু এটা মনোপলি মাৰ্কেট সৃষ্টি কৰে পাইকাৰী বিক্ৰেতাসকলে আৰু পাইকাৰী বিক্ৰেতাসকলে এক মনোপলি মাৰ্কেট বিক্ৰ সৃষ্টি কৰে আৰু তাৰ কাৰণে চৰকাৰৰ কোনো ধৰণৰ তাত মানে হস্তক্ষেপ নাথাকে আৰু সেয়েহে আমি এই বিতৰণ পৰিষদৰ যোগেদিহে সেই সাৰখিনি পোৱাৰ কাৰণে চৰকাৰক টানি অনুৰোধ জনাই আছোঁ আৰু যিটো ব্যৱস্থা আছে সেইটো ব্যৱস্থা অব্যাহত ৰাখিবলৈ লগতে প্ৰায় সাত হাজাৰ কৰ্মচাৰীক চৰকাৰে যি এক হটকাৰী সিদ্ধান্ত লৈছে ভি আৰ এছ ল'বলৈ নিৰ্দেশনা জাৰি কৰিছে তাৰ লগতে আমাৰ চৰকাৰীভাৱে চৰকাৰী এটা খণ্ডৰ আকৌ এবাৰ বিলুপ্তিকৰণৰ যি পৰিঘটনা তাতে নিশ্চয় চৰকাৰৰ কোনো ধৰণৰ বৃহৎ এক ষড়যন্ত্ৰ লিপ্ত হৈ আছে বুলি আমাৰ অনুমান হয় এতিয়া আপোনালোকে ক'ৰ পৰা এই ৰাসায়নিক সাৰসমূহ আনে ৰাজ আমি ৰাজ্যিক যিখন আমাৰ বিপণন পৰিপণন পৰিষদ তাৰ পৰাই লোৱা হয় কিন্তু এইটো ফটকৈ যদি বন্ধ কৰি দিয়ে তেতিয়াহ'লে আমাৰ খেতিয়ক তথা ৰিটেইলাৰসকলৰ যথেষ্ট এক অসুবিধাৰ সৃষ্টি হ'ব আৰু ইউৰিয়া বগা ইউৰিয়াৰ কলা বজাৰ আকৌ সেই পুনৰবাৰ বগা ইউৰিয়াৰ কলা বজাৰ আৰম্ভ হ'ব হয় আপোনাৰ নাম কি আৰু কি ক'ব মোৰ নাম মহম্মদ ইনামুল হুছেইন মই ৰাজ্যিক বিপণ পৰিষদৰ জৰিয়তে যিটো সাৰ আমাৰ বিতৰণ প্ৰক্ৰিয়াটো চলি আছে সেইটো বাহাল ৰাখিব লাগে চৰকাৰে মই উপ সম্পাদক হ'ব হয় হয় খুচুৰা বিষয়টো কি হৈ আছে এইটো এটা যেনে এই বগা ইউৰিয়া ক'লা বজাৰৰ সৃষ্টি আকৌ পুনৰ আৰম্ভ হ'ব যেন পাইছোঁ এতিয়া এই বিষয়টো সন্দৰ্ভত আপোনালোকে মুখ্যমন্ত্ৰীৰ স্মাৰক পত্ৰ হয় নিশ্চয় আমি স্মাৰক পত্ৰ তেখেতলৈ প্ৰেৰণ কৰিছোঁ যাতে তেখেতক এইটো সু ব্যৱস্থা গ্ৰহণ কৰে কি প্ৰভাৱ পৰিব আপোনালোকৰ আমাৰ সুচাৰু বিক্ৰেতাসকলৰ এই তিনিবছৰ আগত যিটো আমাৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে সেইটো হ'ব আৰু এইটো কলা ভুগিব লাগিব কৃষকসকলেও এইটো ভুগিব লাগিব বেছি দামত ল'ব লাগিব যাতে এইটো নহয় ভৱিষ্যতলৈ সেইকাৰণে আমি অনুৰোধ জনাইছোঁ মুখ্যমন্ত্ৰীলৈ নিশ্চয়কৈ আচলতে তেওঁলোকে শংকা প্ৰকাশ কৰিছে যে বগা ইউৰিয়াৰ কলা বজাৰ পুনৰ আচলতে সংঘটিত হোৱাৰ এক আশংকা কৰিছে কাৰণ তিনি বছৰ পূৰ্বে ইউৰিয়াৰ নাটনি হৈছিলে সেই নাটনি পুনৰ হোৱাৰ আশংকা কৰিছে কিয়নো অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ জৰিয়তে এইসকল খুচুৰা বিক্ৰেতাই তেওঁলোকে যি ৰাজসাহাজযুক্ত সাৰ এই সাৰ ৰাসায়নিক সাৰ তেওঁলোকে সংগ্ৰহ কৰি কৃষকৰ হাতত তেওঁলোকে দিছিল কৃষকে তেওঁলোকৰ জৰিয়তে ক্ৰয় কৰিছিল এতিয়া যিহেতু এই বিপণন পৰিষদ বিলুপ্তিকৰণৰ এক অভিযোগ উত্থাপন হৈছে ইয়াৰ লগে লগেই এই যিসমূহ ৰাজসাহাৰ্যযুক্ত খাৰ ডিলাৰশ্বিপৰ জৰিয়তে বিক্ৰী কৰা হ'ব আৰু ইয়াৰ লগে লগেই কিন্তু বৃহৎ প্ৰভাৱ পৰিব কলা বগা ইউৰিয়াৰ কলা বেহা চলাৰ এক আশংকা কৰিছে আৰু কৃষকসকলৰো এই ক্ষেত্ৰত পৰোক্ষ প্ৰভাৱ পৰাৰ শংকা প্ৰকাশ কৰিছে এইসকল যিসকল সু খুচুৰা বিক্ৰ বিক্ৰেতা আছে তেওঁলোকে